হে গাইছ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আমাৰ আজি ভিডিঅ' ফাৰ্ষ্ট আপডেটটো হৈছে অসমত জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপোষ্টৰ মোহনাৰ ওপৰত। আজিৰ এই ভিডিঅ'টোত বেহাৰবাৰী আউটপোষ্টৰ কমলদা ভনীয়েকক দেখিব পাব। বহুতে কমেণ্ট কৰি সোধে বেহাৰবাৰী আউটপোষ্ট কমলদা ভনীয়েকৰ কথা ওলালেই। মোহন আৰু কমলদা ভনীয়েকে মৰা এখন ফটো দেখাম, আৰু সেই ফটোখন ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিছিল। মই তাৰে পৰা আনি আপোনালোকক দেখাই দিছোঁ। এইগৰাকীয়ে হৈছে কমলদা ভনীয়েক। আমাৰ আজি ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিলে যিমান পাৰে শ্বেয়াৰ কৰি দিব, আৰু নতুনকৈ চেনেলটোত কোনোবা আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ বাই বাই।